Good morning, everyone. Notun at a video, Hokoluke Shwagotam Janasu, Akakusu Hokolu, Haleas, Husto, Ase, Azi, Bahatog, Potom Ratipua, Aru, Egdom, Harakar, Borokun, Ebuka, Pani, Huguese, Babilu video to Ratipa, Ampokuru, Etia Dosta Basiles, Kayu, Azori, Hugolo, Babilu video to Ampokora, Ampokoilo, and into Kikoru, Kinokuru, Abanaloko, the Katipula Sesta Kurim, by Dotok Horper, Aru by Dotor Yasok Ectom, Ifine, Kosuketi, Aru, Ebenzale. হালধি খেতি কৰিছে আৰু এপিনে পুৰা হা ঘৰ হা সো ভিডিওটো চাই থৈব হেকৰ লৈকে যিমান পাৰো দিনটো দেখাবলৈ চেষ্টা কৰিম বাহেটো ঘৰৰ পৰা আৰু ইয়াত থাকিম দুই তিন দিন যেতিয়া আৰু ইয়াৰ পৰা ভিডিও দি থাকিম এতিয়া বনাওকে খানা আৰু হুনকালে খানাটো বনাম আৰু আজি খানাটো আছে যেহেতু আজি বৃহস্পতিবাৰ আৰু বৃহস্পতিবাৰ সকলোৱে আমি নিৰামিষ খাও সেই কারণে আমি ৰাতিপুৱাই ভিন্দহতৰ মা আৰু মই কচু থুৰি আৰু কচু লটি দুটা আমি মানে গুছাই মেলি থৈ দিছো কঠাল গুটিৰ লগত বনাম আৰু ভাত বনোৱা দায়িত্বটো মোৰ আৰু ভাবিলোঁ আপোনালোককো থুলমুলকে অকমান দেখাম বাৰু মোৰ ষ্টাইলত মই কেনেকৈ কচু থুৰি আৰু কচু লটি বনাও সো ভিডিওটো চাই থাকিব হেকৰ লৈকে ঠিক আছে আকো লগ পাম এপনে এখিনি কচু থুৰি হয় এখিনি গুছাই মেলি সাফা কৰি থোৱা আছে আৰু এফালে এখিনি কচু লটি আৰু কচু লটি কোনে কোনে খাই ভাল পায় কমেন্ট কৰি জনাবচোন এখিনি কচুৰ লটিখিনি মই অলপ জলা জালুক দি বনাম আৰু এফিনে এখিনি কচু থুৰিখিনি টেঙা বনাম ও টেঙা দি টেঙা জোল বনাম আৰু এখিনি হৈ গ'ল কাটা পাছা এখিনি ভালকে এখিনি বইল কৰিব লাগিব প্ৰথমে এখিনি কুকাৰত বইল কৰি লওঁ হে গাইজ ভাত পানী খাই আজৰি হৈ বিছনাতে পৰিলোহি একদম বতৰ ডাৱৰীয়া বৰষুণ দিছে আইঅ একদম কেনেকৈ জঁপিয়াই উঠি দিছে ৰে একদম মানে বিছনাখনত পৰিব নোৱাৰো একদম মানে টোপনি ধৰিছে এতিয়া হোম আৰু ইহঁতি খেলি আছে এপিনে কিবা কিবি খেলনা বস্তু লৈ পিনে খেলি আছে যোৱা তোমালোকে খেলিবা যোৱা খেলিবা যোৱা বাইদেউ একদম পূৰা জ্বৰ উঠি আহিছে হ'ব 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 উঠা উঠি দিয়া ইহঁতৰ কিটাৰ পৰা একদম শুবলৈ পোৱা নাই বিছনাখনত পৰিছিলোঁহে একদম আহি লৈ উৎপাত আকৌ বিছনাত গোটেই একদম মানে খেলি ৰুম অৱস্থা নাইকিয়া কৈ থৈছে তাহাঁতৰ টোপনি নাই আৰু শুবলৈও দিয়া নাই বাইদেউ হঠাৎ আকৌ পূৰা জ্বৰ উঠি আহিলে অকণমানিজনীও জ্বৰ মাক জীয়েক দুইজনী জ্বৰ এতিয়া অকণমানজনী আমনি কৰি আছে সেইবাবে মায়ে লৈ আছে ভিনদেউহঁতৰ মায়ে লৈ আছে আৰু বাইক মই টেবলেটটো খুৱাই শুবলৈ দিলোঁ ভাবিলোঁ ময়ো অকণমান শুই লওঁ মানে ইমানে খৰখেদাকৈ ভাত পানীখিনি বনালোঁ একদম মানে ভিডিঅ' কৰিবলৈ নহ'ল আৰু সেনেকৈয়ে থাকি যায় মোৰ কিবা এটা ভিডিঅ' কৰিম বুলি ক'লেই থাকি যায় আৰু বাইদেউহঁতসকলেও আহিলেও নিজৰ ঘৰৰ নিচিনা নিজৰ ঘৰখনৰ নিচিনা লাগে আৰু সেইকাৰণে মানে আলহী নিচিনা ফিল নহয় নিজৰ ঘৰখনত যেনেকৈ কাম বন কৰি ব্যস্ত হৈ থাকোঁ তেনেকৈ বাইদেউহঁতৰ ঘৰখনতো আহি লৈ একদম সমস্ত দায়িত্ব ল'বলগীয়া হৈ যায় সেইকাৰণে কিছুমান থাকি যায় ভিডিঅ' কৰিম দেখাম বুলি থাকি যায় ভাত পানী বনাই ল'লোঁ ভাত পানী বনাই খাই বৈ আজৰি হৈ লোৱা পাছত বিছনাত যেতিয়া আহিছোঁ তেতিয়াহে বোলো অলপ ভিডিঅ' কৰোঁ আৰু এতিয়া বিছনাত অকলে এইটো ৰুমত অকলে আছোঁ আৰু বাইদেৱে বেলেগ এটা ৰুমত শুই আছে আৰু একদম বতৰ ডাৱৰীয়া একদম ধুনীয়া এইপিনে আপোনালোকক দেখাম দেই ছাইডৰ মানুহঘৰত ইমানেই কাজি নেমু লাগিছে আৰু একদম বাইদেউহঁতৰ ছাইডত আহি গৈছে কাজি নেমু আপোনালোকক দেখাম ৰ'ব খিৰিকীৰ ফালৰ পৰা এইফালে খিৰিকীৰ ফালৰ পৰা আপোনালোকক দেখাম আৰু বাহিৰত গৈ পিনে আপোনালোকক ভিডিঅ' কৰিবই পৰা নাই কাৰণ বৰষুণ অহাৰ পৰা বৰষুণেই দি আছে আপোনালোকক কাজি নেমুখিনি দেখাম দেই ইমান ধুনীয়া কাজি নেমুৰ খেতি কৰিছে ৰ'ব চাওক এইপিনে একদম খিৰিকীৰ ফালৰ পৰা দেখাইছোঁ এইখিনি গোটেইখিনি একদম সেই একদম মানে এইখিনিৰ পৰা একদম সেইডোখৰলৈকে পূৰা কাজি নেমুৰ খেতিয়ে কৰিছে এইফালেও আছে এইফালে ছাইডত এইখিনি গোটেইখিনি কাজি নেমুৰ খেতি গোটেইখিনি কাজি নেমুৰ খেতি কৰিছে একদম লাগিছেও একদম বহুত লাগিছে একদম কাষৰ মানুহঘৰত পূৰা কাজি নেমুৰে খেতি এইখিনি ইহঁতকেইটাক চক একদম ৰুম কেনেকুৱা কৰি দিছে একদম খেলি খেলি গোটেই জাবৰা কৰি দিলে একদম মানে এটি মানে একদম হেঁপাহ পলুৱাই কি খেলোঁ কি নেখেলোঁ কৰিছে একদম মানে এবাৰ বেটিয়ে একদম কইনা হৈছে মেখেলা চাদৰ পিন্ধি আমাৰ কোচালয় এইবোৰ গোটেইখন কিখন খেলিছে মানে সিহঁতেই গম পাব মানে বাইক বাইক
কি খেলিছে হিহতে গম পায় আর প্রথম যে লগ পোৱা নাই আর তুমি বহু দিনের পাছত পাইছো কোয়া খেলা আকো তোমালোক খেলিবলে তো দিছো খেলা কিন্তু লেটেরা নকৰিবা একদম মানে লেটেরা নকৰিবা আমার কুশা লোক চা গুড মর্নিং এভরিওয়ান আজি হচ্ছে নেক্সট ডে যাকালি ভিডিও করা নহল তেনেকে আর এতিয়া রাতেপা 8টা বাজিলে ময়ো গা পা ধুই আজরি হয়ে গলো আর কুশালো শুই আছে বাও গা তো ভাল নাই রাতে জ্বর মূর বিষ সেইকারণে শুই আছে অকমানজনীর লগত বতর ডাওরিয়া একদম ঠান্ডা বতর একদম ধুনিয়া মুকলিও হয়েছে এতিয়া অলমান কিন্তু ধুনিয়া বতাহ যাক মারি আছে আর ভিডিওটার আগফালে আপনার আগর ভিডিওবোর দেখাইছিলোয়ে যে বহুত ধুনিয়া পথার এখন আছে মো পিছত আপনাদের দেখামগে যখন মো নতুন ভিউয়ার্স সাইকে দেখা নাই কিন্তু মই অলপ পাছত গৈ আপনাদের দেখামগে কিন্তু এতিয়া মই ব্রেকফাস্ট ঠিক করোগে বনাম মটর ঘুগুনি আর রুটি ঠিক করোগে আকো বা আর অকমানি কুশাল হেঁটি অকমানি কিজনি উঠিলে মানে খাবলে বিচারিব তেনে বলক আজি আকো ভিডিওটি কন্টিনিউ করো রাতেপা একদম রুটি চুটি খাই লো আজরি হয়ে এপনে খেলাত ব্যস্ত এইকদিন সময় পাতে দুই তিন দিন একদম বায়েক ভায়েক দুইটা খেলাত ব্যস্ত এই গাল যি গাল উলিয়াই লৈছে আরে ইহতর লগত এতিয়া ময়ো অকমান খেলিম হয় না খেলিব দিবা নাই হ্যাঁ দিবা অকমান খেলিম হ্যাঁ এটু মন এটু মানি বেগ এটু মানি বেগত মই সবজি বজার করে আনিম তাৰপিছত তোমালোকে মোক খানা বনাই দিবা দেই আৰু এইটো হৈছে গেছ এইটো গেছ এইটো কেৰাহী এইখন চচপেন এইখন হাতা হয়নে সেয়াই থাকিলে এইখনে এইখনে বনাবা এইখনৰ কণিয়াম দে কৰিবা এইখনৰ চব্জি বনাবা মই খাবলৈ আহিম তোমালোকে বনাই লোৱা মই গাঁঠিমগে এতিয়া দহি বাইদেউ আৰু দুখন চাদৰ আছে চ' দহি বাতোগে ক'ত পাতিমগে সেইটো মই যাওঁ টুলখন এই প্লাষ্টিকৰ টুলখন ওকে বাইদেউ ভাগৰ আৰু দুখন আছে চাদৰ সেই চাদৰ দুখন দহি বাতি থৈ যাওঁ বুলি ভাবিছোঁ আকৌ লৈ গ'লে আকৌ থ'বলৈ ইয়ালৈ পঠাবলৈ আকৌ মানুহ নাই তেনেকৈ এতিয়া চাহ তাহ খাই আজৰি হৈ গ'লোঁ ৰুটি চুটি খায়ো আজৰি হৈ গ'লোঁ আৰু কামো আজৰি এতিয়া দহি বাতিটো বাইদেউক চ' গাইজ এতিয়া এয়া দহি বাতি আছোঁ আকৌ এইখন আৰু এখন মিক্স পাত বাইদেউ ভাগৰ হয় আৰু এইখনত এইটো হোৱাইট কালাৰ দহি দিছোঁ গোটেইকেইখনতে হোৱাইট কালাৰে দিয়া হৈছে কাৰণ ইয়াত হোৱাইট কালাৰৰ গুণা দিয়া আছে ৱৰ্ক কৰা আছে এইখিনি আৰু সেইকাৰণে হোৱাইট কালাৰ দহিয়ে দি দিছোঁ আৰু এতিয়া বতৰটো ধুনীয়া এইফালৰ পৰা খিৰিকীৰ ফালৰ পৰা একদম ধুনীয়াকৈ বতাহ মাৰি আছে সেইকাৰণে খিৰিকীৰ কাষতে বহি লৈছোঁ ধুনীয়াকৈ আৰু দহি বাতি আছোঁ আৰু এনেকুৱা বতৰত ভাল লাগে দহি গাঁঠি একদম ধুনীয়া বতৰ কৰিছে একদম বতাহ মাৰিছে চিপচিপকৈ বৰষুণ দিছে আৰু হ'বই এতিয়া আধাখিনি হৈয়ে গ'লে আৰু আপোনালোকক এদিন ভাল ধৰণে বেলেগ এটা ভিডিঅ'ত মই ডিটেইলছকৈ দেখাম দহি গঁঠাটো আপোনালোকক এনেকৈ দেখাইছোঁ ওপৰে ওপৰে দহি গঁঠাটো আৰু এতিয়া গাঁঠি লওঁ তাৰপাছত একেবাৰে শেষ হোৱাৰ পাছত আপোনালোকক ফুলকৈ দেখাম একদম ধুনীয়াকৈ দেখাম হেল্ল' ফ্ৰেণ্ডছ গুড ইভিনিং আৰু এতিয়া বাইদেউহঁতৰ ঘৰ আগফালে ওলাই আহিছোঁ অলপমান ৰাস্তাত বোলো অলপ ফুৰোঁ এতিয়া বতৰটো মুকলি কৰিছে আৰু আগফালে পথাৰখন চক এইপিনে নতুনকৈ ৰাস্তা বনাইছে আৰু এইফালে অইলৰ খাট বহিছে অলপমান ৰাস্তাত ফুৰোঁ বুলি ভাবিছোঁ ধুনীয়া বতাহ এজাক মাৰিছে আৰু এয়া চক আগফালৰ পথাৰখন আৰু বা অকণমানজনী ইয়াৰ মোক ওচৰতে আছে সন্ধিয়া হ'লগৈ আৰু
ভিডিও তেনেকে কৰিব পৰা নাই কাৰণ অকমান জনি পুৰা জ্বৰ আৰু টাইক লৈ লৈ থাকিব লগা হৈছে কুছত আৰু বাও গা ভাল নাই হে কাৰণে ভাল ধৰণে ভিডিও কৰিব পৰা নাই সো এতিয়া গুঠলি ভাবিলো ভিডিওটো হেক কৰো আজি ভিডিওটো ইমানতে আকা কৈছো এটা সিম্পল ব্লগ আপোনালোকৰ আগত শেয়াৰ কৰিলো কেনেকা লাগিলে কমেন্ট কৰি জনাব আৰু আজি নিখাটো থাকিম কাইলে যাবগৈ লাগিব আজি ভিডিওটো ইমানতে হেক কৰো আকৌ এটা নেক্সট ভিডিও হৈতে পুনৰ লগ পাম ঘৰত গৈ পেনে আৰু এয়া অকণমানজনী কুচতে হৈ আছে সো 5:30 বাজিলে আৰু ঠিক আছে তেন্তে আজি বিদায় দিওঁ আৰু আকৌ পুনৰ লগ পাম।